নমস্কাৰ মই মনসুন ফুকন আজি মই মোৰ চেনেল প্লেটছ অফ মনসুনলৈ সকলোকে আমন্ত্ৰণ জনালোঁ আজি মই এটা নতুন ৰেচিপি লৈ আহিছোঁ হেতু হৈছে চিকেন ৰোষ্ট আচলতে বহুত ধৰণেৰে বনায় বহুতে কিন্তু মই যেটো বনাব ওলাইছোঁ হেতু আকৌ মোৰ ঘৰত আমাৰ ঘৰত মানে মোৰ ল'ৰাকেইটাই বিৰাট ভাল পায় খাবলৈ হেতু কাৰণে মই আজি ভাবিছোঁ এটুকে ট্ৰাই কৰোঁ তেতিয়াহ'লে মই এটা ষ্টাৰ্ট কৰোঁ ইয়াৰ কাৰণে মই এটা চিকেন লৈছোঁ এইটো 1 কেজি 200 মান আছে চিকেনটো মানে হেৰি কৰা সাফা কৰাৰ পিছত এইটো মই স্কিনৰ হতে লৈছোঁ স্কিনখন ৰাখি থৈছোঁ এতিয়া মই লৈছোঁ বাৰবিকিউ সস লৈছোঁ মই ভিনেগাৰ ডাৰ্ক সয়া সস আৰু হানি আৰু ল'ম মই অনিয়ন পাউডাৰ মই অনিয়ন পিয়াজ হেৰিটো লোৱা নাই গোটা কেঁচা পিয়াজটো লোৱা নাই হেতু পিয়াজ কাৰণ হেতু পিয়াজৰ পৰা বহুতখিনি পানী ওলাই সেইকাৰণে মোৰ তাত আছিলে পাউডাৰ অনিয়ন হেতু লৈছোঁ মই তাৰ পিছত জালুকৰ গুড়া লৈছোঁ মই তাৰ পিছত এইটো অপচনেল হয় মোৰ তাত আছে কাৰণে দিছোঁ মই এইটো ট্ৰপিকেল হিট বুলি প্লে এটা পায় হেতু লৈছোঁ মই এইটো গুণটো ভাল ওলাই কাৰণে এইটো কোনো কথা নাই যে দিবই লাগিব নিদিলেও একো কথা নাই মোৰ আছে কাৰণে মই এইটো দি দিছোঁ মই নিমখ ল'লোঁ আৰু মই নহৰু লৈছোঁ নহৰুটো মই লৈছোঁ এইটো অলপমান সৰহ এটা গোটা নহৰু লৈছোঁ এনেকৈ মোৰ দুটা অকণমান কাটি পেলাই গোটাকৈয়ে লৈছোঁ এটা কেঁচা জলকীয়া লৈছোঁ আৰু ইয়াতে নহৰু অলপ বেছি লাগে ইয়াতে মই 30 ফুটমান নহৰু আছে আৰু এইখিনি পিচিবৰ কাৰণে লৈছোঁ এইটো নিপিছোঁ মই এইটো গোটাকৈয়ে থাকিব আৰু লৈছোঁ মই অলপ ধনিয়া পাত লৈছোঁ এইটো পিঁয়াজৰ পাত কেইডালমান লৈছোঁ এটা আলু আৰু এটা গাজৰ প্লাছ এইখিনি বস্তুৱে লাগিব আৰু লাগিব বাটাৰ লাগিব বাটাৰটো মই 50 গ্ৰাম বাটাৰ লাগিব মই বাটাৰ ল'লোঁ 50 গ্ৰাম মই এটা পেষ্ট এটা বনাই লওঁ তাৰ কাৰণে মই যিখিনি নহৰু কুটি হেৰি কৰি থৈছিলোঁ গুচাই থৈছিলোঁ এই নহৰুখিনি দিলোঁ তাৰপিছত মই ইয়াতে এটা কেঁচা জলকীয়া থৈছিলোঁ কেঁচা জলকীয়াটো মই টুকুৰা কৰি দিলোঁ তাৰপিছত মই বাৰবিকিউ সস ল'লোঁ এইটো মই 2 চামুচ ল'লোঁ সৰু চামুচৰ 2 চামুচ নহয় মই 3 চামুচেই দিলোঁ এতিয়া মই ভিনেগাৰ ল'ম ভিনেগাৰো মই এখন চামুচেৰে 3 চামুচ ল'ম 1 চামুচ 2 চামুচ 3 চামুচ ল'লোঁ তাৰপিছত মই জালুকৰ গুড়া লওঁ 1 চামুচ এই 1 চামুচ জালুকৰ গুড়া ল'লোঁ সয়া সস ল'লোঁ মই ডাৰ্ক সয়া সস ল'লোঁ মই 2 চামুচ একেটা জোখৰে এক চামুচৰে তো হানি মই ল'ম 3 চামুচ তাৰপিছত মই নিমখ দিম ইয়াতে আধা চামুচ নিমখ দিলোঁ কাৰণ সয়া সসত নিমখ আছে বাৰবিকিউ সসতো অলপ নিমখ থাকে সেইকাৰণে মই আধা চামুচ নিমখ দিছোঁ তাৰপিছত মই এইখিনি মিক্সিত মাৰি লওঁ এইটো মই চিকেনটো ল'লোঁ কিচেন টাৱেল এখন দি পেলাই চিকেনটোৰ গাৰ পৰা পানীখিনি শুকুৱাই লৈছোঁ যিমানটো পাৰোঁ আৰু শুকুৱাই লৈ পেলাই মই এখন চামুচ এই কটাৰীখন দি অকণমান এইটো খুচি দিম যাতে তাতে মছলাটো সোমাই যায় মই এনেকৈ হেৰি কৰি ল'লোঁ এতিয়া চিকেনটোৰ স্কিনখন যিখন আছে এই স্কিনখন আছে
স্কিনখন মই লাহে লাহে অলপকৈ অলপ এৰাই থাকে স্কিনখন অকণ মই কটাৰীখন ভৰাই স্কিনটো আৰু অলপ ফুটা কৰি দিছোঁ ফাক কৰি দিছোঁ মানে তাৰপিছত মই ইয়াতে ভিতৰত বাটাৰ সানিম বাটাৰ লগাই লৈছোঁ এনেকৈ যিমানটো পাৰোঁ মই হাত যায় এনেকৈ বাটাৰটো সানি যাম ভিতৰে বাহিৰে যিমান পাৰোঁ আৰু যেনেকৈ পাৰোঁ সুবিধা হয় মোৰ মোৰ বাটাৰ সানা হৈ গ'ল এতিয়া মই মছলাটো সানিম এইটো মই মছলাখিনি মিক্সিত মাৰি ল'লোঁ আৰু চিকেনটোত মই এতিয়া বাটাৰ সানি ল'লোঁ এতিয়া মই ইয়াতে অনিয়ন পাউডাৰ 1 চামুচ 1.5 চামুচমান মিলাই দিম মই অনিয়ন পাউডাৰ দি দিব ওলাইছোঁ 2 চামুচ দিম ইয়াৰ কাৰণে যদি কেঁচা পিঁয়াজ ইউজ কৰে কেঁচা পিঁয়াজটোও দিব পাৰিব কিন্তু কেঁচা পিঁয়াজটো দিলে এইটো অকল ৰসটো দিব ইঠাটো নিদিব ৰসটো অকণ চেপি পেলাই দি দিলে হ'ল অনিয়ন পাউডাৰখিনি ইয়াতে মিলাই দিলোঁ আৰু এইটো যে আছিলে মই যিটো কৈছিলোঁ টপিকেল হিট এইটো মই অলপ দি দিম তাৰ কাৰণে মিক্স হাৰ্ব দি দিব পাৰে বা যিকোনো তেনেকুৱা যদি হাৰ্বছ থাকে মিক্স হাৰ্ব দি দিলেও হ'ল এতিয়া মই এইটো লৰাই ল'লোঁ এতিয়া মই এই পেষ্টখিনি চিকেনটোৰ গাত সানিম এতিয়া মই এই মছলাখিনি ইয়াতে সানি দি যাম ভিতৰে বাহিৰে গোটেই সানি দিম এতিয়া মই হাতেৰে লগালোঁ নহ'লে ভালকৈ সোমাই নাযায় পেটৰ ভিতৰতো ভৰাই দিব লাগিব মই এতিয়া সানি ল'লোঁ এতিয়া মই যিখিনি ধনিয়াখিনি থৈছিলোঁ ধনিয়া এই পিঁয়াজৰ পাতখিনি মই অলপ ছিগি ল'লোঁ এনেকৈ ছিগি লৈছোঁ এইখিনি মোৰ ঘৰৰে হয় ধনিয়া তাৰপিছত এই পিঁয়াজৰ পাত আৰু এইটো যিটো নহৰু মই কৈছিলোঁ এটা নহৰু এনেকৈ মূৰ দুটা ধুই পেলাই মই মূৰ দুটা কাটি থৈ দিছিলোঁ এই নহৰুটো এইবোৰ গোটেইখিনি মই একেলগে মুৰ্গীটোৰ পেটৰ ভিতৰত ভৰাই দিম এইটো যিটো পেটৰ ভিতৰত ফুটা আছে তাৰ ভিতৰত মই এই বস্তুবোৰ ভৰাই দিলোঁ আৰু ইয়াৰ লগতে মই এটা পিঁয়াজো চাৰি টুকুৰা কৰি ভৰাই দিম ইয়াৰ মই পিঁয়াজ এটা সৰু পিঁয়াজ এটা 4 ফাল কৰি লৈছোঁ লৈ পেলাই এইটো পেটৰ ভিতৰত ভৰাই দিম পেটৰ ভিতৰত ভৰাই দিলোঁ দি পেলাই মই পেটটো যিমানটো পাৰোঁ এনেকৈ বন্ধ কৰি দিলোঁ এইখিনি অকণমান দিগদাৰ হয় কৰিবলৈ পেটটো বন্ধ কৰি দিবলৈ নহ'লে বস্তুবোৰ ওলাই আহিব তাৰপিছত মই হাত যিটো পাখি আছিল পাখিটো এনেকৈ অলপ ভৰাই দিলোঁ নহ'লে এইটো অলপমান পুৰি যায়গৈ সেইকাৰণে মই এইটো ভিতৰ ফালে এনেকৈ জাপ কৰি ভৰাই দিছোঁ এইটো পাখিটো এনেকৈ জাপ কৰি এনেকৈ গাত ভৰাই দিছোঁ এতিয়া মই ফইল পেপাৰ এখন দি তাৰ ভৰিকেইখন বান্ধি দিম মই এতিয়া ফইল পেপাৰ অকণমান ল'লোঁ লৈ পেলাই এখন এনেকৈ
মেৰিয়াই ল'লোঁ। এতিয়া মই এনেকৈ ল'লোঁ, লৈ পেলাই চাওঁ ভৰিকেইটা যদি বান্ধিব পাৰোঁ তেতিয়াহ'লে বান্ধি দিম। চেষ্টা কৰোঁ বান্ধিব। যিমানটো পাৰোঁ আৰু চেষ্টা কৰিছোঁ বান্ধি দিবলৈ। এইটো মই এটা গাজৰ লৈছোঁ, বাকলি গুচাই লৈছোঁ, আৰু এটা আলু বাকলি গুচাই লৈছোঁ। এতিয়া মই গাজৰটো এইটো লগতে এনেই দি দিবৰ কাৰণে একেলগে মেৰিনেট কৰি থৈ দিম মছলাখিনিৰ লগতে। এনেকৈ কাটি দিছোঁ আৰু আলুটো এনেকৈ দিম। মোটা মোটাকৈ এইখিনিও মছলাৰ লগত একেলগে দি দিম। ইয়াতে মোৰ বহুত, যদিও 50 গ্ৰামছ বুলি কৈছোঁ বাটাৰ, কিন্তু ইয়াত মোৰ খুব বেছি যদি গৈছে 15 গ্ৰামমানহে গৈছে। এইটো অলপ গৈছে, 1 চামুচমানেই বাটাৰ গৈছে। বাকীখিনি অলপ অলপ যেতিয়া মই অভেনত বেক কৰিম তেতিয়া মাজে মাজে অলপ অলপকৈ বাটাৰ সানি থাকিম। এইখিনি মোৰ হৈ গ'ল। এতিয়া মই এইখিনি 2 ঘণ্টাৰ কাৰণে ফ্ৰিজত ৰাখি দিম ঢাকি পেলাই। 2 ঘণ্টাৰ পিছত উলিয়াম। এতিয়া মোৰ এইটো 2 ঘণ্টা হৈ গ'ল। এইখিনি মই এতিয়া উলিয়ালোঁ ফ্ৰিজৰ পৰা, আৰু মই এইখন এখন ট্ৰে ওলাই লৈছোঁ। এই ট্ৰেখন মই অলপ ৰিফাইন তেল দি এনেকৈ ব্ৰাছ কৰি লৈছোঁ। এতিয়া মই বেক কৰিম, আৰু মই এইফালে অভেনটো 180 ডিগ্ৰীত 10 মিনিটৰ কাৰণে প্ৰিহিট কৰি লৈছোঁ। মই চিকেনটো ইয়াতে দি দিম। যিখিনি আলু চালু মই থৈছিলোঁ সেইখিনি মই চাইডে চাইডে দি দিছোঁ। এতিয়া মই এইখিনি ৰেডি কৰি ল'লোঁ। যিখিনি মই আলু আৰু গাজৰ কাটি থৈছিলোঁ সেইখিনিও মই ইয়াত দি দিলোঁ, আৰু যিখিনি মেৰিনেট কৰা এইখিনি ৰসখিনি আছিল সেইখিনিও মই ইয়াতে দি দিম। এতিয়া মই বাটাৰ থৈ দিছিলোঁ, যিখিনি অথনিৰ বাটাৰখিনিয়ে, সেইখিনি বাটাৰে মোৰ এইখিনিয়ে খৰচ হৈছিলে। 50 গ্ৰামৰ 1 চামুচমান গৈছিলে। তাৰে ইয়াৰে মই অলপ বাটাৰ লগাই দিম ইয়াতে। অকণমান উল্টাই পেলাই মই এতিয়া বেক চাইডেও অলপ লগাই ল'ম। মোৰ এতিয়া অভেনটো মই প্ৰিহিট হ'বলৈ দিছোঁ 10 মিনিটৰ কাৰণে 180 ডিগ্ৰীত। এইখিনি হৈ গ'লে মই এইটো ভৰাই দিম। এই অভেন মোৰ প্ৰিহিট হৈ গৈছে। এতিয়া মই এইটো অভেনৰ ভিতৰত ভৰাই দিওঁ আধা ঘণ্টাৰ কাৰণে 180 ডিগ্ৰীত। আৰু মই ইয়াতে 2টা বিলাহীও দি দিছোঁ পিছত খাবলৈ ভাল হ'বৰ কাৰণে। এতিয়া মই 2টা কাটি বিলাহী লগাই দিলোঁ। এইটো মই এতিয়া ভৰাই দিওঁ। এতিয়া মই এইটো আধা ঘণ্টা হ'ল, মই এইটো ওলাই চাওঁ এতিয়া। তাৰপিছত মই এবাৰ উল্টাই দিম আৰু অকণমান বাটাৰ লগাই দিম। এতিয়া মই ইয়াতে অকণমান বাটাৰ সানি দিওঁ। বেছি নহয়, অলপ অলপ ব্ৰাছ কৰি দিছোঁ। তাৰপিছত মই এইটো উল্টা চাইডে কৰি দিম। উল্টাবলৈ অকণমান দিগদাৰ হয়। এতিয়া মই এইটো উল্টাই দিলোঁ। এইটো মই এতিয়া উল্টাই দিলোঁ। উল্টাই পেলাই মই এইটো অকণ বাটাৰ লগাই দিলোঁ। এতিয়া মই এইটো আকৌ অভেনত ভৰাই দিম আৰু আধা ঘণ্টাৰ কাৰণে। এইটো মোৰ হৈছে। এতিয়া মই যিটো এইটো ৰসটো আছে যে, যিটো গ্ৰেভিটো ওলাই গৈছে, সেইখিনি মই অকণমান হেৰি কৰি দিম, শুকুৱাই দিম।
শুকুৱাই পেলাই মই এইটোৰ ওপৰত ছাৰ্ভ কৰি আপোনালোকক দেখাম এইখিনি মই শুকুৱাবৰ কাৰণে এখন সৰু পেনত এইখিনি লৈ পেলাই অকণমান ডাঠ কৰি দিম ডাঠ কৰিলে সেইটো চচৰ এইটো হৈ আছে চচৰ দৰে তো তেতিয়া আৰু অকণমান ডাঠ হ'ব তাৰপিছত মই আপোনালোকক দেখাম এইটো মোৰ হৈ গ'ল ৰোষ্ট বনোৱা এই ওপৰত যিখিনি দেখিছে সেইখিনি মই চচ দি দিছোঁ যিখিনি পানী ৰখি গৈছিলে মানে যিখিনি জুচখিনি ওলাই গৈছিলে তেলৰ সতে সেইখিনি মই অকণমান সৰু পেন এখনত গৰম কৰি ডাঠ কৰি দিলোঁ দি পেলাই তাৰ ওপৰত সেইখিনি দি দিছোঁ যাতে মানে বেছি হেৰি অলপ আৰু অলপমান মানে কি ক'ম লিকুইডি হয় যাতে বস্তুটো অলপমান যাতে ৰস থকা যেন লাগে সেইকাৰণে সেইটো দি দিছোঁ এইটো মই লগত এইটো গাৰ্লিক ব্ৰেড বনালোঁ এইটো অপশ্যনেল মই এইটো আমাৰ ঘৰত নিজে খাবৰ কাৰণেহে বনাইছোঁ এইটোৰ লগত আজি ৰাতি ডিনাৰৰ কাৰণে এইটোৱে হৈ যাব আৰু সেইকাৰণে এইটো মই এইটো ব্ৰেড এটা কিনি আনিছিলোঁ হোমা ব্ৰেড এটা এইটো একো দিগদাৰে নাই ব্ৰেডত মই বাটাৰ সানিলোঁ তাৰপিছতে মই তাতে অলপ চীজ দিলোঁ তাৰপিছত মই তাতে অকণমান নহৰু স্লাইচ দিলোঁ আৰু অকণমান থাইম ছটিয়াই দিলোঁ দি পেলাই এইটো মই 150 ডিগ্ৰীত 10 মিনিট বেক কৰি দিলোঁ এইটো আপোনালোকে এবাৰ ট্ৰাই কৰিব নিশ্চয় খুব ভাল লাগিব খাবলৈ এইটো খুবেই ধুনীয়া হয় খাবলৈ এবাৰ ট্ৰাই কৰিব আৰু যদি ভাল লাগে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাই দিব আজিলৈ আহোঁ বাই